কবিতাৰ শিৰোনাম তোমাৰ গোলপীয়া ধুনীয়া ওঁঠ। তোমাৰ গোলপীয়া ধুনীয়া ওঁঠজুৰিৰ পাপৰি যৌৱনপ্ৰাপ্ত মহাসমুদ্ৰৰ ঢৌৱে ঢৌৱে মোৰ কাব্যতলী নাচিছে তাত। প্ৰেমৰ আল্পনা অঁকা ওঁঠজুৰিত সূৰ্য চন্দ্ৰ তৰা উদয় হয়, কৃষ্ণা মৰুভূমিৰ পানী। তুমি হাঁহিলে জনাক্ষৰে মোৰ পৃথিৱীৰ পোহৰ হয়। তুমি হাঁহিলে শীতল বতাহ বয়, তুমি হাঁহিলে মোৰ চহৰলৈ কেতিয়াবা কেতিয়াবা ফাগুনে ধুমুহা হৈ ধুনীয়া ধুনীয়া গাভৰুবোৰৰ উৰুণা উৰাই লৈ যায় নীলাজৰ দৰে। তুমি হাঁহিলে মোৰ হিয়াৰ বাগিচাত গোলাপ ফুলে, তুমি হাঁহিলে চৰাইবোৰ গান গাই হৃদয় বগা প্ৰেমিকৰ আকাশৰ ডালত বহি। তুমি হাঁহিলে আলসুৱা মেঘবোৰ ভাহি আহে ৰূপালী বৰষুণ হৈ সকলো প্ৰেমিক বা প্ৰেমিকাৰ হৃদয়ৰ পথাৰত। তুমি হাঁহিলে নৈ নিজৰা সমাহিত গান হৈ বৈ গৈ কামনাৰ সাগৰত পৰে। তুমি হাঁহিলে ভোমৰাবোৰে প্ৰেমক সম্ভাষণ জনায় আৰু মন প্ৰজাপতি নাচে। তোমাৰ অভিমানী হাঁহিত জিৰ জিৰকৈ শব্দ হৈ কোমল কবিতাবোৰ ভাল পাবলৈ অনুবাদ কৰে। তুমি হাঁহিলে মোৰ তৃষিত নয়ন শীতল তৃপ্তি পায়, তুমি হাঁহিলে দিগ্ভ্ৰান্ত প্ৰতীক বিচাৰি পায় নিজৰ যাত্ৰাপথ। তুমি হাঁহিলে মুকুতাহৰে হেজাৰ বছৰ ধৰি চাই থাকিম তোমাৰ হাঁহি। তোমাৰ হাঁহি ভয় দে উঠি যায় পৃথিৱীৰ অনন্ত হিমালয় আৰু নিজৰ ৰাতিৰ কৰুণ গান। তুমি হাঁহিলে ধৰণীৰ অপূৰ্ব সুৰৰ প্ৰতিধ্বনি শুনো, তুমি হাঁহিলে তোমাৰ ওঠৰ বাগিচাত ফুলে কৃষ্ণচূড়া সোণালী বাবুকুল। তোমাৰ হাঁহিলে লিখিম কবিতা আঁকিম ছবি, তুমি হাঁহিলে হাজাৰ বছৰৰ তৃষ্ণাৰ শান্ত আৰু শীতল পান কৰোঁ।